নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মই মজিদ। বন্ধুসকল, পলকতে চাওক আজি সন্ধিয়াৰ সাতটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, চিবিল স্ক'ৰ বেয়া হোৱা বেংকৰ গ্ৰাহকলৈ জৰুৰী খবৰ। ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াৰ ডাঙৰ সিদ্ধান্ত, চিবিলক লৈ কেইবাটাও নিয়ম বান্ধি দিয়া হৈছে RBIৰ তৰফৰ পৰা। চিবিল স্ক'ৰ বেয়া হোৱা বেংকৰ গ্ৰাহকলৈ জৰুৰী খবৰ। এতিয়াৰ পৰা আৰু বেয়া নহয় আপোনাৰ চিবিল স্ক'ৰ। ক্ৰেডিট স্ক'ৰক লৈ ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াৰ ডাঙৰ সিদ্ধান্ত, এই সন্দৰ্ভত কেইবাটাও নিয়ম বান্ধি দিয়া হৈছে RBIৰ তৰফৰ পৰা। RBIৰ নতুন নিয়ম অনুসৰি সময়ত ঋণ ঘূৰাব নোৱাৰা গ্ৰাহকৰ তালিকা চিবিল কোম্পানীক দিয়াৰ পূৰ্বেই জনাব লাগিব গ্ৰাহকক। ইমেইলৰ জৰিয়তে গ্ৰাহকক জনাব লাগিব চিবিল কোম্পানীয়ে। যদিহে গ্ৰাহকৰ কোনো ধৰণৰ অনুৰোধ নাকচ কৰে তেন্তে ইয়াৰ কাৰণ কি সেয়া জনাব লাগিব গ্ৰাহকক। বছৰত এবাৰ গ্ৰাহকক দিব লাগিব বিনামূলীয়া ক্ৰেডিট স্ক'ৰ ৰিপৰ্ট, আৰু গ্ৰাহকৰ অভিযোগ থাকিলে 30 দিনতে সমাধান কৰি দিব লাগিব ক্ৰেডিট কোম্পানীয়ে। অন্যথা চিবিল কোম্পানীয়ে প্ৰতিদিনে ভৰিব লাগিব 100 টকাকৈ জৰিমনা। এই বৃহৎ ঘোষণা কৰিছে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই। পৰৱৰ্তী খবৰ, NRCত নাম সন্নিৱিষ্ট হোৱা হাজাৰ হাজাৰ লোকক গ্ৰেপ্তাৰ কৰিব অসম চৰকাৰে। NRCত ভুৱা তথ্যৰে নাম সোমোৱা লোকৰ তালিকা প্ৰস্তুত কৰিছে চৰকাৰে, আৰু এইসকল লোকক বিচাৰি গ্ৰেপ্তাৰ কৰা হ'ব আৰু যাব লাগিব জেললৈ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই হুংকাৰ। NRCত ভুৱা তথ্যৰে নাম সোমোৱাসকলৰ বিপদ নিশ্চিত। NRCত ভুৱা তথ্য দিয়াসকলৰ বিৰুদ্ধে চৰকাৰে ল'ব কঠোৰ ব্যৱস্থা, আৰু যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে এইসকল লোক। কোনো ব্যৱস্থাই চূড়ান্ত নহয় এই চৰকাৰৰ দিনত। কেৱল অসমীয়া জাতিৰ সুৰক্ষাকহে গুৰুত্ব দিয়ে এইখন চৰকাৰে। ভুৱা তথ্যৰে NRCত নাম দিয়াসকলৰ পুনৰ চিনাক্তকৰণ চলিব ৰাজ্যত, আৰু ইতিমধ্যে ইয়াৰ বাবে চৰকাৰ আৰম্ভ কৰিছে যাৱতীয় কাম কাজ। একাংশ বিষয়ৰ বাবেই NRCত সন্নিৱিষ্ট হৈছে ভুৱা তথ্য, আৰু সেইসকল বিষয়ৰ বাবে জাতিটো পংগু হৈছে। তেনে বিষয়ৰ ওপৰতো চৰকাৰে ল'ব ব্যৱস্থা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই ডাঙৰ ঘোষণা। পৰৱৰ্তী খবৰ, IPLক লৈ ডাঙৰ খবৰ। 2024 চনৰ IPLৰ নিলামৰ তালিকাত এইবাৰ অন্তৰ্ভুক্ত হৈছে অসমৰ 4গৰাকী খেলুৱৈ। 19 ডিচেম্বৰত ডুবাইত হ'ব IPLৰ নিলাম প্ৰক্ৰিয়া। 2024 চনৰ IPLৰ নিলামৰ তালিকাত এইবাৰ অন্তৰ্ভুক্ত হৈছে অসমৰ 4গৰাকী খেলুৱৈ। তালিকাত 4গৰাকী খেলুৱৈৰ নাম অন্তৰ্ভুক্ত হৈছে। ইয়াৰ ভিতৰত আছে মুক্তাৰ হোসেন, মৃন্ময় দত্ত, সুমিত গাদিগাঁওকাৰ, আকাশ সেনগুপ্তা। এই 4গৰাকী খেলুৱৈৰ নাম অন্তৰ্ভুক্ত হৈছে IPLৰ নিলাম তালিকাত। উল্লেখযোগ্য যে অহা 19 ডিচেম্বৰত ডুবাইত অনুষ্ঠিত হ'ব IPLৰ নিলাম প্ৰক্ৰিয়া। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, আজি হৈছে 12 ডিচেম্বৰ, আৰু আজি অসমৰ বাবে এক অভিশপ্ত দিন, কিয়নো নাগৰিকত্ব সংশোধনী আইন চমুকৈ কা আন্দোলনত আজিৰ দিনটোতে ৰক্তাক্ত হৈছিল অসমৰ ৰাজপথ, আৰু শ্বহীদ হৈছিল 5জনকৈ তেজাল অসমীয়া ডেকা, আৰু আজিৰ দিনটোত এই 5 শ্বহীদক শ্ৰদ্ধাৰে সোঁৱৰিছে ৰাজ্যবাসীয়ে। পৰৱৰ্তী খবৰ, অসম আৰক্ষীৰ বিষয়া জোৱানসকল সাৱধান, এতিয়া ছেকেণ্ডত হেৰুৱাব পুলিচৰ চাকৰি। ভুলতো এই 8টা কাম নকৰিব, অন্যথা ছেকেণ্ডত হেৰুৱাব লাগিব পুলিচৰ চাকৰি। অসম আৰক্ষীৰ DGP জিপি সিঙৰ এই কঠোৰ নিৰ্দেশনা বা এই গুৰুত্বপূৰ্ণ ঘোষণা। ভুলতো এই 8টা কাম নকৰিব আৰক্ষীয়ে, অন্যথা ছেকেণ্ডত চাকৰি হেৰুৱাব লাগিব অসম আৰক্ষীৰ বিষয়া কনিষ্টেবল জোৱানে। লগতে শীৰ্ষ পৰ্যায়ৰ আৰক্ষীয়েও হেৰুৱাব লাগিব চাকৰি।
আটটা কাম করিলে রেহাই দিয়া নহব কোনো আরক্ষী। কি কি এই আটটা কাম চাওয়া হোক। যৌন আতিশয্যত অভিযুক্ত হলে চাকরি যাব আরক্ষীর, লগতে ঘুষ ললে চাকরি হেরুয়াব আরক্ষীর জওয়ান বিষয়াসকলে। কর্তব্যরত অবস্থা থুরামত্ত হয়ে থাকিলে অব্যাহতি দিয়া হব চাকরির পৰা। রাজপথত ধন সংগ্রহ করিলে হেরুয়াব লাগিব চাকরি। আয়তকৈ অধিক সম্পত্তি থাকিলেও চাকরি হেরুয়াব লাগিব আরক্ষীয়ে। কনিষ্ঠ বিষয়া তদন্তত গাফিলতি করিলে পর্যবেক্ষক বিষয়া জগরিয়া হব। বলপূর্বকভাবে কারোপরা ধন সংগ্রহ নকৰিব, অন্যথা হেরুয়াব লাগিব চাকরি। আরক্ষীর লোকে ধন লওয়ার বা ঘুষ লওয়ার প্রমাণ পালেই যাব চাকরি। দুর্নীতিত লিপ্ত হলেই চাকরির দিয়া হব অব্যাহতি। এই কঠোর পদক্ষেপ গ্রহণ করেছে আরক্ষী সঞ্চালক প্রধান জিপি সিংয়ে। আর এই সন্দর্ভত রাজ্যের সকল আরক্ষীকে সতর্ক করে দিলে আরক্ষী সঞ্চালক প্রধান জিপি সিংয়ে। পরবর্তী খবর, বনভোজক লো রাজ্য আহি গল নতুন এসওপি। এতিয়ার বনভোজ খাবলে যাওতে মানিব লাগিব এইসমূহ নিয়ম। এই নিয়মসমূহ ভঙ্গ করিলেই লওয়া হব কঠোর ব্যবস্থা। কি কি এই নিয়মসমূহ চাওয়া হোক। বনভোজকারীর আহি গল নতুন এসওপি। এতিয়ার বনভোজ খাবলে যাওতে মানিব লাগিব এইসমূহ নিয়ম। আর এই নিয়ম ভঙ্গ করিলেই লওয়া হব কঠোর ব্যবস্থা। বনভোজ খাবলে যাওয়া দলে মানি চলিব লাগিব পরিষ্কার পরিচ্ছন্নতা। বনভোজ খোৱাৰ পিছত কোনো ধরনের আবর্জনা বা রয়ে যাওয়া ভাত আঞ্জা নই জামজুরি বিল আদিত পেলাব নোৱাৰিব। লগতে প্লাস্টিকের গিলাস সুরার বটল নৈত দলিয়াব নোৱাৰিব। নির্দিষ্ট ডাস্টবিনতে পেলাব লাগিব আবর্জনা। প্রকৃতিক সুরক্ষা দিয়াটো প্রতিজন নাগরিকরে কর্তব্য। সুরাপান করে উদ্ভণ্ডালি করব নোৱাৰিব বনভোজস্থলী। আর প্রতিখন বনভোজস্থলীর স্থানীয় ব্যবস্থাপকে এই সন্দর্ভত লব ব্যবস্থা। আর নিয়ম ভঙ্গ করিলেই ব্যবস্থা লওয়া হব উচ্ছৃঙ্খল বনভোজকারীর উপর। এই নির্দেশনা জারি করেছে রাজ্য সরকারে। পরবর্তী খবর, দেশত পুনের আরম্ভ হয়েছে কোভিডর সংক্রমণ। এটা দিনতে 164 জন লোক আক্রান্ত হয়েছে কোভিড-19। আর নতুনক সংক্রমিত কোভিডক লো উদ্বিগ্ন হয়ে পড়ছে দেশের স্বাস্থ্য মন্ত্রণালয়। দেশত পুনের আরম্ভ হয়েছে কোভিডর সংক্রমণ। এদিনতে 164 জন লোক আক্রান্ত হয়েছে কোভিড-19। আর নতুনক সংক্রমিত হওয়া কোভিডক লো উদ্বিগ্ন হয়ে পড়ছে দেশের স্বাস্থ্য মন্ত্রণালয়। 895 জন বৃদ্ধি হয়েছে কোভিডত আক্রান্ত লোকের সংখ্যা। আর কেরালাত ভয়াবহভাবে বৃদ্ধি পাইছে কোভিডর সংক্রমণ। আর তারপিছতে এতিয়া তৎপর হয়ে পড়ছে ভারত সরকার। সকলকে মাস্ক পিঁধিবলৈ পরামর্শ দিছে দেশের কেন্দ্রীয় স্বাস্থ্য মন্ত্রণালয়ে।